Jorhat arokhiya abhijan chalai deobare brihot porimanor sandehjonok drugs ganja nagod dhon hoho 3 jon lukok greptar korese bishekho khutor promkheti Jorhatar masor hator sanjay sakya namor jubok jonor ghorot talasi chalai Jorhat arokhiya jobdo koribole sokkhom hoy 13 gram sandehjonok brown sugar ইয়াৰ পিছতে সঞ্জয় হৈকিয়াৰ স্বীকাৰোক্তিৰ ভিত্তিত তিতাবৰ গৰগুৰিৰ পৰা আটক কৰে অংকুৰ দাস আৰু বিটু দাস এই দুটা লোক দুজনৰ পৰা প্ৰায় 16 কিলোগ্ৰাম গাঁজা সহ নগদ 210000 টকা জব্দ কৰিছে আৰক্ষীয়ে আৰু বৰ্তমান তিনিজন লোককে জৰহাট আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আনহাতে কোভিড 19 পৰিস্থিতিৰ মাজতে অবৈধ সুৰাৰ বিৰুদ্ধে জৰহাট আৰক্ষীয়ে ব্যাপক অভিযান চলাইছে জৰহাট আৰক্ষীয়ে 4800 লিটাৰ অবৈধ দেশীয় সুৰা ধ্বংস কৰাৰ লগতে জব্দ কৰিছে 36 কাৰ্টন বিদেশী সুৰা কিছুমান সাবজেক্টৰ মানে প্ৰথমে উঠালো ফুটি ফুটপুস কৰিলো বুট বুট জায়গাত কিছুমান মানুহ উঠালো ফুটপুস কৰিলো তাৰপিছত গৈ কিনে এটা ইনপুট পালো যে সঞ্জয় শইকীয়া জয়ঘৰ মাছৰ হাত তেওঁৰ কিবা আমি আছে বুলি এটা হেৰি কৰিলো একৰ্ডিংলি আমি তাতে ঘৰত ৰেড মাৰিলো ৰেড মাৰি আমি তাতে 13 গ্ৰাম আমি সাবজেক্টেড ব্ৰাউন চুগাৰ আমি তাতে ৰিকভাৰ কৰিলো তাৰপিছত আমি তাৰ পিছত তেওঁক আমি যেতিয়া স্পট ইণ্টাৰগেশ্যন কৰিলো স্পট ইণ্টাৰগেশ্যন কৰাৰ পিছত তেওঁ কিছুমান ফেক্স ৰিভিল কৰিলে যে এনেকুৱা আৰু ক'ৰবাত ফিউজ এমাউণ্টত আছে গতিকে ফুটপুছ কৰি আমি যেতিয়া তাৰপিছত আমি গুচি গ'লোঁ হেৰি বৰগুৰি তিতাবৰ পি এছৰ আণ্ডাৰত আৰু তাতে আমি অংকুৰ দাস আৰু বিটু দাস ইহঁতৰ ঘৰত আমি ভালকৈ চাৰ্চ কৰিলোঁ চাৰ্চ কৰি আমি 16 কেজি আমি গাঞ্জা পাইছোঁ আৰু কেছ পাইছোঁ যোনখিনি মানে গোটেইখিনি ড্ৰাগছৰে হয় কাৰণ ইহঁতে অলৰেডি যোনটো আমাৰ প্ৰথমে ধৰিছিলোঁ সঞ্জয় তাৰ পৰাই আনিছিলে তো এৰাউণ্ড 210000 টকা আমি কেছ ৰিকভাৰ কৰিছোঁ তো একৰ্ডিংলি আৰু এতিয়া আমি ইহঁতক ৰিমাণ্ডত আনিম আৰু সোধপোছ কৰি আৰু যদি কিবা আৰু ওলায় আৰু কিবা নেক্সাছ ওলালে আমি ট্ৰাই কৰিম হেৰি কৰিম বাৰিষা অহাৰ লগে লগে ফেনে ফুটুকাৰে বাঢ়িবলৈ ধৰিছে ব্ৰহ্মপুত্ৰ নৈৰ লগতে ইয়াৰ উপনৈসমূহ পানী বঢ়াৰ লগে লগে খহনীয়া কবলত পৰিছে ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলৰ বৃহৎ বৃহৎ কৃষিভূমিৰ লগতে মানুহৰ আৱাসভূমিও ব্যতিক্ৰম নহয় মহানগৰীৰ গাতে লাগি থকা চন্দ্ৰপুৰ অঞ্চলৰ বিভিন্ন ঠাই ইতিমধ্যে চন্দ্ৰপুৰ অঞ্চলৰ কেইবা হেক্টৰ কৃষিভূমি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে সম্প্ৰতি নাৰেঙ্গী চন্দ্ৰপুৰ হৈ মৰিগাঁৱৰ জাকি ভকত গাঁৱলৈ যোৱা ৰাজ্যিক ঘাইপথ চোৱাৰ চন্দ্ৰপুৰৰ খাংকৰৰ পৰা হাজং বৰিলৈ থকা এই চোৱা পথ যিকোনো মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হোৱাৰ শংকাত ভুগিছে চন্দ্ৰপুৰৰ ৰাইজে এই পথছোৱাৰ গাতে লাগি থকা ব্ৰহ্মপুত্ৰৰ বুকুত থকা পলি মাটি খননৰ বাবে ৰাজ্যৰ বন বিভাগে অনুমতি প্ৰদান কৰে কেইবাটাও প্ৰতিষ্ঠান আৰু ব্যক্তিক ফলত এই অনুমোদিত প্ৰতিষ্ঠান আৰু ব্যক্তিয়ে ব্ৰহ্মপুত্ৰৰ বুকুত খনন কৰি পলি মাটি কঢ়িয়াই চন্দ্ৰপুৰৰ ভিন্ন অঞ্চলৰ লগতে মহানগৰীৰ ভিন্ন ঠাইলৈ কিন্তু স্থানীয় ৰাইজৰ অভিযোগ যে অনুমতি লাভ কৰা ব্যক্তি তথা প্ৰতিষ্ঠানে অবিজ্ঞানসন্মতভাৱে যধে মধে পলি মাটি খন্দাৰ ফলত বহু হেক্টৰ কৃষিভূমিৰ লগতে আৱাসভূমি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে তদুপৰি এনেকৈ যধে মধে দিনে ৰাতিয়ে পলি মাটি খন্দাৰ ফলত ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰৰ খহনীয়াই নাৰেঙ্গী চন্দ্ৰপুৰ মৰিগাঁও সংযোগী ৰাজ্যিক ঘাইপথ চোৱাৰ নিচেই ওচৰ চাপি আহিছে গতিকে সমাগত বাৰিষাত যিকোনো মুহূৰ্তত ঘাইপথ চোৱা ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হোৱাৰ শংকাত শংকিত হৈ পৰিছে স্থানীয় ৰাইজ স্থানীয় ৰাইজৰ দাবী যে ৰাজ্য চৰকাৰ তথা প্ৰশাসনে হ'ব পৰা বৃহৎ ক্ষতিৰ পৰা চন্দ্ৰপুৰবাসী ৰাইজক সকাহ প্ৰদান কৰিব লাগে কামৰূপ মহানগৰ জিলাৰ চন্দ্ৰপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কেইবাখনো ৰাজহ গাঁৱৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া ৰাজহ গাঁৱৰ ইতিমধ্যে শ শ বিঘা মাটি ব্ৰহ্মপুত্ৰৰ গৰাখনে জাহ গৈছে আৰু দেখিবলৈ পোৱা গৈছে হাজংবৰী এই অঞ্চলটোৰ বিশেষকৈ যি জিলা প্ৰশাসন আৰু বন বিভাগে যি মাটিখন ব্ৰহ্মপুত্ৰ নদী মাটি কাটাৰ কাৰণে যি অনুমতি প্ৰদান কৰে এই অনুমতি লৈ একাংশ ব্যৱসায়ীয়ে ইয়াৰ পৰা মাটিটো ডাম্পাৰে কঢ়িয়াৰ ব্যৱস্থা কৰিছে কিন্তু যিসমূহ নীতি নিৰ্দেশনা তেখেতসকলে দি পেলাই ইয়াৰ নদীৰ মাটি কটাৰ ব্যৱস্থা কৰিছিলে এইসমূহ নীতি নিৰ্দেশনা সম্পূৰ্ণৰূপে ভেঙুচালি কৰি অংগুষ্ঠ কৰি তেখেতসকলে অবৈধভাৱে অবিজ্ঞানসন্মতভাৱে যধে মধে মাটিটো খনন কৰাৰ ফলতে আজি এই অঞ্চললৈ বিপদ আহিছে আৰু 100-150 মিটাৰ খহি গ'লেই আমাৰ মূল যিটো নাৰেঙ্গী চন্দ্ৰপুৰ সংযোগী ঘাইপথ এই ঘাইপথটোলৈকে যোৱাৰ সম্ভাৱনা আছে